ভাল লগাবোৰ ভাল লগা হৈ থাকক। কথা আৰু আবৃত্তিত মেঘমল্লিকা। ভাল লগাবোৰ ভাল লগা হৈ থাকক। জীৱনৰ আলিয়ে গলিয়ে সংগ্ৰাম কৰি ফুৰোঁতে হঠাৎ এদিন লগ পাইছিলোঁ তেওঁক। ভাল লাগিছিল তেওঁৰ ব্যক্তিত্ব। প্ৰেমত নপৰোঁকৈ থকা মইজনী সিদিনা পৰিছিলোঁ তেওঁৰ প্ৰেমত। স্বীকাৰ কৰিছোঁ, পৰিছিলোঁ আপোনাৰ প্ৰেমত। ভাল লগাবোৰ ভাল লগা হৈ থাকক। সেইদিনা তেওঁৰ কথাবোৰ শুনি, তেওঁৰ বিষয়ে জানি প্ৰেমৰ বৰষুণ জাকত তিতিছিলোঁ। নিশা উজাগৰে উৰে ৰাতি ফেচবুক ইনষ্টাত তেওঁক বিচাৰি ঘুমটিয়াই ফুৰিছিলোঁ। নজনাকৈ তেওঁৰ নামত এটি নিশা পাৰ কৰিছিলোঁ। ভাল লগাবোৰ ভাল লগা হৈ থাকক। সময়বোৰ বাঢ়ি গ'ল, দিনবোৰো বাগৰি গ'ল, তেওঁৰ অজ্ঞাতে মৰমবোৰ বাঢ়ি থাকিল। মনটো চঞ্চল হ'ল, আৱেগবোৰো কিবা নীলাজ হ'ল। সকলোৰে দৰে মনে বিচাৰিব ধৰিলে তেওঁৰ সৈতে হোৱাটছএপত চাট কৰিবলৈ, সময়ত ফোনত কথা হ'বলৈ। তেওঁক লগ পোৱাৰ হেঁপাহত সেই বিশেষ আলিয়ে অহা যোৱা কৰিছিলোঁ। ভাল লগাবোৰ ভাল লগা হৈ থাকক। খন্তেকৰ ভাল লগাবোৰচোন মোৰ একপক্ষ ভাল পোৱালৈ পৰিৱৰ্তন হৈছে। সমাৱস্যা নিশাওচোন তেওঁৰ নামত জোনাক সৰিছে। কলীয়া ডাৱৰবোৰ সাতোৰণিৰ ৰামধেনু হৈ নামে। চিঞৰি ক'বলৈ খোজে মনে তেওঁৰ প্ৰতি থকা মোৰ মৰম অভিমান আৱেগবোৰৰ কথা। মাথো ভয় হয় হেৰুৱাৰ। সেয়ে ভাল লগাবোৰ ভাল লগা হৈ থাকক।